Okay, so hello and a very good evening everyone. আজি আমি হাইলাইটস যোনখিনি হয় অফ দ্য ইউনিয়ন বাজেট 26-27 সেইখিনি চাম। চ' এই গোটেই বাজেটখন দুটা পাৰ্টত ডিভাইড কৰা হৈছে। পাৰ্ট 8 আপোনাৰ বাজেটৰ যোনখিনি কমপ্লিট যোনখিনি নতুন নতুন গভৰ্ণমেণ্ট পলিচিজ হওক গভৰ্ণমেণ্ট যোনবিলাক ইনিচিয়েটিভছ হয় সেইখিনি ইণ্ট্ৰডিউচ কৰিছে আৰু যোনখিনি এক্সিষ্টিং যোনখিনি ধৰক স্কিমছ চলি আছে সেইবিলাকৰ কণ্টিনিউশ্যনৰ কথা ডিছকাছ কৰিছে। পাৰ্ট 2ত আপোনালোকৰ টেক্সৰ কথা আছে যোনখিনি ইটছ এ পাৰ্ট অফ দ্য ফাইনেন্সিয়েল বিল। অ'কে, চ' ফাইনেন্স বিল যোনখন আৰ্টিকল 117 আণ্ডাৰত ইণ্ট্ৰডিউচ কৰে ফাইনেন্স বিল 1-2 সেইখনৰ ডিছক্ৰিপশ্যন আপুনি যদি চাই পাৰ্ট 8B আছে। অ'কে, চ' পাৰ্ট 8 আছে আপোনালোকৰ এই টোটেল বস্তুখিনি হাইলাইটছখিনি আৰু পাৰ্ট বিত আপোনালোকৰ টেক্সৰ ৰিলেটেড যোনখিনি বস্তু সেইখিনি দিয়া আছে যোনখিনি আপোনালোকৰ একচুৱেলি দিছ ইজ পাৰ্ট অফ দ্য ফাইনেন্স বিল 1 and 2। এতিয়া চাওক, ইউনিয়ন মিনিষ্টাৰ ফৰ ফাইনেন্স এণ্ড কৰ্পৰেট এফেয়াৰ্ছ শ্ৰীমতী নিৰ্মলা সীতাৰামন তেখেতে ইউনিয়ন বাজেট 2026-27খন ইণ্ট্ৰডিউচ কৰিছে ইন দ্য পাৰ্লিমেণ্ট টুডে, ডেট ইজ অন 1 February 2026। এতিয়া এই যোনখন বাজেট ইণ্ট্ৰডিউচ কৰিছে ইট ইজ ইনস্পায়াৰ্ড বাই 3 কৰ্তব্যছ। এই 3টা কৰ্তব্য ক'ৰ পৰা আহিলে? দিছ 3 কৰ্তব্যছ ৱে ইনস্পায়াৰ্ড from the fact that this is the first budget which has been prepared in the Kartavya Bhavan. এতিয়া কৰ্তব্য ভৱন কি হয় আপোনালোকে যদি নাজানে ইয়াত মই কৈছোঁ, ইট ইজ অলছ' ৰিফাৰ্ড টু এজ দ্য কমন চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েট CCS, ঠিক আছে। আৰু এই CCSটো যোনটো হয় ডেভেলপ কৰা হৈছে বা কৰ্তব্য ভৱনটো ডেভেলপ কৰা হৈছে আণ্ডাৰ দ্য চেণ্ট্ৰেল ভিষ্টা ৰিডেভেলপমেণ্ট প্ৰজেক্ট। আপোনালোকে জানে যে ইণ্ডিয়ান পাৰ্লিমেণ্টটো নতুনকৈ বনোৱা হৈছিলে আণ্ডাৰ দ্য চেণ্ট্ৰেল ভিষ্টা ডোম প্ৰজেক্ট বা যাক আমি চেণ্ট্ৰেল ভিষ্টা ৰিডেভেলপমেণ্ট প্ৰজেক্ট বুলিও কওঁ। তাৰ ভিতৰত আপোনাৰ কমন যোনটো চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েট হয় তাত 10টা নিউলি কনষ্ট্ৰাক্টেড অফিচ বিল্ডিংছ আছে, ঠিক আছে। তাৰে 10টা কনষ্ট্ৰাক্টেড যোনটো অফিচ বিল্ডিংছ আছে বেলেগ বেলেগ কামৰ কাৰণে ইউজ হয়, যেনেকৈ আপোনালোকৰ বেলেগ বেলেগ মিনিষ্ট্ৰিজৰ কিছুমান অফিচ আছে তাত, ঠিক আছে। চ' যোনবিলাক অল্ড ষ্ট্ৰাকচাৰ্ছ আছিলে যেনেকৈ শাস্ত্ৰী ভৱন, নিৰ্মলা ভৱন, কৃষি ভৱন এইবিলাক বেলেগ বেলেগকৈ আছিলে, এতিয়া আণ্ডাৰ চেণ্ট্ৰেল ভিষ্টা ৰিডেভেলপমেণ্ট প্ৰজেক্ট আপোনালোকৰ এটা কৰ্তব্য ভৱন বা কমন চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েট বনাইছে য'ৰ ভিতৰত আপোনালোকৰ বেলেগ বেলেগ মিনিষ্ট্ৰিজৰ ইম্পৰ্টেণ্ট অফিচেছখিনি আছে, ঠিক আছে। এতিয়া কৰ্তব্য 3টা কথা মই কৈছিলোঁ। এতিয়া কৰ্তব্য ফাৰ্ষ্ট কৰ্তব্যটো কি হয়? টু এক্সেলাৰেট এণ্ড ছাষ্টেইন ইকনমিক গ্ৰোথ। ছেকেণ্ডটো হয় টু ফুলফিল এছপিৰেশ্যনছ অফ দ্য পিপল এণ্ড কেপাচিটি বিল্ডিং। এণ্ড থাৰ্ড কৰ্তব্যটো কি হয়? ইট ইজ ইন দ্য ভিজন অফ সবকা সাথ সবকা বিকাশ। অ'কে, এতিয়া আমি এটা এটাকৈ চাই যাওঁ। তেনেকৈ প্ৰথমতে এই বাজেট এষ্টিমেটছখিনি মই ইয়াৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ। চ' আই উড ৰিকমেণ্ড এভৰি ওৱান টু গ' থ্ৰু দেট ভিডিঅ' গভৰ্ণমেণ্ট বাজেটিং যোনটো লিখিছোঁ 2026-27 তাত আপোনাৰ গোটেই বস্তুখিনি ভালকৈ বুজোৱা আছে। চ' আই উইল নট বি ডিছকাছিং দিছ এগেইন, এটা ছেপাৰেট ভিডিঅ' বনোৱা আছে অলৰেডি ইয়াৰ ওপৰত। অ'কে, সেইটো চাই ল'ব আপোনালোকে। এতিয়া ফাৰ্ষ্ট কৰ্তব্যৰ কথা যদি চাওঁ, ইট ইজ টু এক্সেলাৰেট এণ্ড ছাষ্টেইন ইকনমিক গ্ৰোথ এণ্ড তাৰ ভিতৰত 6টা ইণ্টাৰভেনশ্যন আছে, ঠিক আছে। 6টা ইণ্টাৰভেনশ্যন বা 6টা পইণ্ট বুলি ক'ব পাৰে। প্ৰথম পইণ্টটো কি হয় আপোনালোকৰ? আণ্ডাৰ ফাৰ্ষ্ট কৰ্তব্য স্কেলিং আপ মেনুফেকচাৰিং ইন 7 ষ্ট্ৰেটেজিক এণ্ড ফ্ৰণ্টিয়াৰ ছেক্টৰ্ছ। নেক্সট পইণ্টটো হয় আপোনালোকৰ ৰিজুভিনেটিং লিগেচি ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ্ছ। থাৰ্ড পইণ্টটো কি হয় আপোনালোকৰ? ক্ৰিয়েটিং চেম্পিয়ন Assamese এণ্ড ছাপৰ্টিং মাইক্ৰ' এণ্টাৰপ্ৰাইজেছ। ফ'ৰ্থটো হয় ডেলিভাৰিং এ পাৱাৰফুল পুছ টু ইনফ্ৰাষ্ট্ৰাকচাৰ। তাৰপিছত আপোনালোকৰ ফিফথটো হয় এনশ্বৰিং লং টাৰ্ম এনাৰ্জি ছিকিউৰিটি এণ্ড ষ্টেবিলিটি। এইবিলাক পইণ্ট লিখি ল'ব আপোনালোকে। ছিক্সটো হয় ডেভেলপিং চিটি ইকনমিক ৰিজনছ। আৰু 7টো হয় আপোনালোকৰ মিউনিচিপেল বণ্ডছ। অ'কে, এইখিনি গোটেইখিনি দিয়া আছে। তাৰপিছত ছেকেণ্ড কৰ্তব্যৰ কথা আমি যদি ডিছকাছ কৰোঁ, তাৰ ভিতৰত আপোনালোকৰ ক্ৰিয়েশ্যন অফ প্ৰফেশ্যনেলছ ফৰ বিকশিত ভাৰত। তাৰপিছত আয়ুষৰ কথা দিয়া আছে। তাৰপিছত আপোনালোকৰ বেলেগ বেলেগ ছেক্টৰ্ছৰ কথা দিয়া আছে, যেনেকৈ এনিমেল হাজবেণ্ডেৰী, অৰেঞ্জ ইকনমি, এডুকেশ্যন, টুৰিজিম, হেৰিটেজ এণ্ড কালচাৰেল টুৰিজিম, স্পৰ্টছ। আৰু থাৰ্ড কৰ্তব্য যদি আছে ইয়াত 4টা আপোনালোকৰ এৰিয়া ডিছকাছ কৰিছে, যেনেকৈ ইনক্ৰিজিং ফাৰ্মাৰ্ছ ইনকাম, এম্পাৱাৰিং দিব্যাংজনছ। থাৰ্ডটো হয় কমিটমেণ্ট টু মেণ্টেল হেল্থ এণ্ড ট্ৰমা কেয়াৰ। এণ্ড ফ'ৰ্থটো হয় ফ'কাছ অন পূৰ্বোদয়া ষ্টেটছ এণ্ড নৰ্থ ইষ্টাৰ্ণ ৰিজন। চ' কাইণ্ডলি আপোনালোকে এই পইণ্টখিনি আপোনালোকে লিখি ল'ব গোটেইখিনি। মই ফাৰ্ষ্ট আপোনালোকক ওপৰৰ পৰা গোটেইখিনি কৈ দিলোঁ। যেনেকৈ আপোনাৰ প্ৰথমতে আমি ডিছকাছ কৰিম ফাৰ্ষ্ট কৰ্তব্য যোনটো হয়। ফাৰ্ষ্ট কৰ্তব্যত 6টা ইণ্টাৰভেনশ্যনছ আছে। ফাৰ্ষ্ট ইণ্টাৰভেনশ্যনটো চাওঁ, স্কেলিং আপ মেনুফেকচাৰিং ইন 7 ষ্ট্ৰেটেজিক এণ্ড ফ্ৰণ্টিয়াৰ ছেক্টৰ্ছ। চ' এতিয়া চাওক 7টা ষ্ট্ৰেটেজিক এণ্ড ফ্ৰণ্টিয়াৰ ছেক্টৰ্ছক আপুনি ক'ব পাৰে তাৰ ষ্ট্ৰেটেজিক ছেক্টৰ সেইকাৰণে কৈছে বা ফ্ৰণ্টিয়াৰ ছেক্টৰ সেইকাৰণে কৈছে বিকজ দিজ আৰ অফ আটমষ্ট ইম্পৰ্টেঞ্চ। এতিয়া তাৰ কাৰণে আপুনি গভৰ্ণমেণ্ট স্কিমছ যদি চাই, প্ৰথমটো ইণ্ট্ৰডিউচ কৰিছে আপোনালোকৰ 7টা ষ্ট্ৰেটেজিক ছেক্টৰৰ ভিতৰত চাওক, প্ৰথম বায়'ফাৰ্মা ছেক্টৰৰ কথা কৈছে। চ' তাৰ কাৰণে এটা পাৰ্টিকুলাৰ আপুনি ক'ব পাৰে গভৰ্ণমেণ্ট স্কিম ইণ্ট্ৰডিউচ কৰিছে, এনাউন্স কৰিছে, তাৰ নাম হ'ল বায়'ফাৰ্মা শক্তি। শক্তি ফুল ফৰ্ম কি হয়? ষ্ট্ৰেটেজি ফৰ হেল্থ এডভান্সমেণ্ট থ্ৰু নলেজ টেকনলজি এণ্ড ইন'ভেশ্যন। এই পাৰ্টিকুলাৰ যদি চাই বায়'ফাৰ্মাচিউটিকেল ছেক্টৰ ইম্প্ৰুভ কৰিবলৈ কাৰণে আনিছে আৰু তাত 10,000 কোটি টকা এটা আউটলে ৰাখিছে, প্ৰজেক্ট আউটলে ফৰ নেক্সট 5 years, ঠিক আছে। তাত আপোনাৰ কি হ'ব? ইণ্ডিয়াত গ্ল'বেল বায়'ফাৰ্মা মেনুফেকচাৰিং হাব বনোৱা হ'ব।
তাত যদি চাই তিনিটা আপোনালোকৰ নতুন নেশ্যনেল ইনষ্টিটিউট অফ ফাৰ্মাচিউটিকেল এডুকেশ্যন এণ্ড ৰিচাৰ্চো খোলা হ'ব আৰু অলৰেডি 7টা এক্সিষ্টিং আছিলে তাত তেনেকুৱা নিপাৰ চেণ্টাৰ্ছ আছিলে যোনবিলাক আপগ্ৰেড কৰা হ'ব। তাৰ উপৰিও আণ্ডাৰ দিছ বায়'ফাৰ্মা শক্তি মিছন আপুনি যদি চাই a network of over 1000 accredited Indian clinical trial sites এইবিলাকো কি হ'ব ক্ৰিয়েট কৰা হ'ব। ঠিক আছে, চ' 7টা ষ্ট্ৰেটেজিক এণ্ড ফ্ৰণ্টিয়াৰ ছেক্টৰৰ ভিতৰত আমি কি চালোঁ চাওক, মনত ৰাখিব 3টা কৰ্তব্য হয়। প্ৰথম কৰ্তব্যটোৰ ভিতৰত যদি আপুনি চাই তেতিয়া 6টা ইণ্টাৰভেনশ্যন আছে আৰু এই 6টাৰে যদি প্ৰথমটো চাই সেইটো হ'ল আপোনাৰ স্কেলিং অফ মেনুফেকচাৰিং। চ' মেনুফেকচাৰিঙত ধ্যান দিয়া হৈছে আৰু তাৰ ভিতৰতো যদি চাই মেনুফেকচাৰিঙৰ 7টা ষ্ট্ৰেটেজিক ছেক্টৰ আছে ফ্ৰণ্টিয়াৰ ছেক্টৰ, তাৰ ভিতৰত প্ৰথমটো হয় বায়'ফাৰ্মা শক্তি। নেক্সট যোনটো হয় এইটো হ'ল ইণ্ডিয়া ছেমি কণ্ডাক্টৰ মিছন ISM 2.0। চ' এই যোনটো ইণ্ডিয়া ছেমি কণ্ডাক্টৰ মিছন 1.0 আছিলে ফেজ 1 সেইটো অলৰেডি হৈ গৈছিলে, ফেজ 2টো লঞ্চ কৰা হ'ব। ঠিক আছে, নেক্সটটো হ'ল আপোনালোকৰ দ্য ইলেক্ট্ৰনিক কম্পনেণ্ট মেনুফেকচাৰিং স্কিম। এই পাৰ্টিকুলাৰ স্কিমটো আণ্ডাৰত আপোনালোকৰ যোনটো অলৰেডি ধৰক এল'কেশ্যন আছিলে আগতে বাজেটত সেইটো এতিয়া ইনক্ৰিজ কৰিছে আপ টু ₹40,000 crore। তাৰ উপৰিও ডেডিকেটেড ৰেয়াৰ আৰ্থ কৰিডৰ্ছ এষ্টাব্লিছ কৰা হ'ব এলং দ্য মিনাৰেল ৰিচ ষ্টেটছ যেনেকৈ উৰিষ্যা, কেৰালা, অন্ধ্ৰপ্ৰদেশ এণ্ড তামিলনাডু। তাৰ উপৰিও 3টা ডেডিকেটেড কেমিকেল পাৰ্কছ খোলা হ'ব। তাৰপিছত ষ্ট্ৰেংথেনিং কেপিটেল গুডছ কেপেবিলিটি, তাৰ ভিতৰত যদি চাই আপুনি হাইটেক টুল ৰুমছ এষ্টাব্লিছ কৰা হ'ব এট দ্য CPSEs এট 2 লোকেশ্যনছ। তাৰ উপৰিও এ স্কিম ফৰ এনহেঞ্চমেণ্ট অফ কনষ্ট্ৰাকশ্যন এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ইকুইপমেণ্ট CIE ইণ্ট্ৰডিউচ কৰা হ'ব আৰু এটা স্কিম ফৰ কণ্টেইনাৰ মেনুফেকচাৰ এইটো এনাউন্স কৰা হৈছে। চ' এইটো তাৰ কাৰণে আপোনাৰ 10,000 crore এল'কেট কৰা হৈছে ফৰ অভাৰ 5 years। ঠিক আছে, এতিয়া এইখিনি চালে আমি কেইটা ছেক্টৰ চালোঁ ইয়াত চাওক। স্কেলিং অফ মেনুফেকচাৰিঙৰ ভিতৰত যদি চাই 7টা ষ্ট্ৰেটেজিক ছেক্টৰ আছিলে, ফাৰ্মাচিউটিকেল চালোঁ, ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি চালোঁ, ইলেক্ট্ৰনিক্স ছেমি কণ্ডাক্টৰ একেই, তাৰপিছত ডেডিকেটেড ৰেয়াৰ মানে আপোনালোকৰ মিনিষ্ট্ৰি অফ মাইন্সৰ আণ্ডাৰত আহে। তাৰপিছত আপোনালোকৰ কেমিকেল পাৰ্কছ এষ্টাব্লিছ কৰা হ'ব। চ' যোনটো আপোনালোকৰ মিনিষ্ট্ৰি অফ কেমিকেল আছে তাৰ ভিতৰত আহিব আপোনালোকৰ। তাৰপিছত গুডছ কেপাচিটি এইটো ইকনমিক মিনিষ্ট্ৰি অফ ফাইনেন্সৰ ভিতৰত আহিব, ইকনমিক টাৰ্ম হয় কেপিটেল গুডছ। তাৰপিছত যদি চাই আপোনালোকৰ টেক্সটাইল ছেক্টৰত মিনিষ্ট্ৰি অফ টেক্সটাইলৰ আণ্ডাৰত আপোনালোকৰ ইণ্টিগ্ৰেটেড প্ৰগ্ৰেম লঞ্চ কৰা হ'ব ফৰ টেক্সটাইল ছেক্টৰ। ঠিক আছে, তাৰ ভিতৰত যদি চাই আপোনালোকে নেশ্যনেল ফাইবাৰ স্কিম লঞ্চ কৰিব। তাৰপিছত যোনবিলাক আপোনালোকৰ টেক্সটাইল এক্সপানশ্যন এণ্ড এমপ্লয়মেণ্ট স্কিম এটা ইণ্ট্ৰডিউচ কৰিব। তাৰ ভিতৰত আৰু যদি টেক্সটাইলত চাই যেনেকৈ মেগা টেক্সটাইল পাৰ্কছ যোনবিলাক অলৰেডি এষ্টাব্লিছ হৈছিল আৰু এক্সপাণ্ড কৰিব আৰু বঢ়াব। মহাত্মা গান্ধী গ্ৰাম স্বৰাজ ইনিচিয়েটিভ এনাউন্স কৰিছে, ইম্পৰ্টেণ্ট হয় মনত ৰাখিব টেক্সটাইল ছেক্টৰত। ঠিক আছে, চ' আমি চালোঁ ফাৰ্ষ্ট যোনটো আপোনালোকৰ কৰ্তব্য আছিলে তাৰ ভিতৰত 6টা ইণ্টাৰভেনশ্যন আছিলে। ফাৰ্ষ্ট ইণ্টাৰভেনশ্যন চালোঁ মেনুফেকচাৰিঙৰ কাৰণে এইখিনি কৰিছে। ঠিক আছে, মেনুফেকচাৰিঙৰ ভিতৰত আকৌ 7টা তেনেকৈ ষ্ট্ৰেটেজিক এণ্ড ফ্ৰণ্টিয়াৰ ছেক্টৰ্ছ ডিছকাছ কৰিলোঁ। এতিয়া ছেকেণ্ড পইণ্টটো ডিছকাছ কৰিম কাৰণ 6টা ইণ্টাৰভেনশ্যন আছেতো। ফাৰ্ষ্ট ইণ্টাৰভেনশ্যন গ'ল, ছেকেণ্ড ইণ্টাৰভেনশ্যনটো কি হয় আপোনালোকৰ ৰিজুভিনেটিং লিগেচি ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ। মেনুফেকচাৰিঙৰ পিছত কি কৈছে ৰিজুভিনেট কৰাৰ কথা কৈছে লিগেচি ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰখিনি। তাৰ কাৰণে যদি চাই আপোনালোকে এই স্কিম টু ৰিভাইভ 200 লিগেচি ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ্ছ থ্ৰু আউট ইণ্ডিয়া হেজ বিন এনাউন্সড। তাৰপিছত থাৰ্ড যোনটো আপোনালোকৰ ক্ৰুচিয়েল ষ্ট্ৰেটেজিক ছেক্টৰ হয় সেইটো হ'ল ক্ৰিয়েটিং চেম্পিয়ন Assamese মানে স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ এণ্ড ছাপৰ্টিং মাইক্ৰ' এণ্টাৰপ্ৰাইজেছ। ঠিক আছে, তাৰ কাৰণে আপুনি যদি চাই Assamese কাৰণে কি কৰিছে স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজৰ কাৰণে 10,000 crore এটা SME গ্ৰ'থ ফাণ্ড ইণ্ট্ৰডিউচ কৰিব খুলিছে। SME ৰিলায়েণ্ট ইণ্ডিয়া ফাণ্ড এটা ক্ৰিয়েট কৰিব অফ এডিশ্যনেল 2,000 crores। তাৰপিছত প্ৰফেশ্যনেল ইনষ্টিটিউটছ যেনেকৈ ICAI, ICSI, ICMI সিহঁতে আপোনালোকৰ শ্বৰ্ট টাৰ্ম মডুলাৰ কৰ্চেছ প্ৰভাইড কৰিব। ঠিক আছে, আৰু তাৰ দ্বাৰা কৰ্পৰেট মিট্ৰাছ ক্ৰিয়েট কৰিব। ঠিক আছে, স্পেচিয়েলি ইন Tier 2 and Tier 3 টাউনছ। চ' 3টা আমি চালোঁ এতিয়ালৈকে। 7টা যোনকেইটা আপোনাক কৈছিলে আণ্ডাৰ কৰ্তব্য ফাৰ্ষ্ট কৰ্তব্যৰ ভিতৰত 6টা ইণ্টাৰভেনশ্যন আছিলে। চ' প্ৰথমটো চালোঁ মেনুফেকচাৰিং স্কেল আপ কৰা, ছেকেণ্ডটো আমি চালোঁ ৰিজুভিনেট কৰা লিগেচি ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ, থাৰ্ডটো কি হয় আপোনাৰ ক্ৰিয়েটিং চেম্পিয়ন Assamese এণ্ড ছাপৰ্টিং মাইক্ৰ' এণ্টাৰপ্ৰাইজ। এতিয়া ফ'ৰ্থটো কি হ'ব আপোনাৰ 6টাৰ ভিতৰত ফ'ৰ্থটো হ'ল ডেলিভাৰিং এ পাৱাৰফুল পুছ টু ইনফ্ৰাষ্ট্ৰাকচাৰ। চ' ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে কি কৰিছে পাব্লিক কেপিটেল এক্সপেণ্ডিচাৰ ইনক্ৰিজ কৰিব টু 12.2 lakh crores ইন ফাইনেন্সিয়েল ইয়াৰ 2026-27। তাৰ ওপৰত ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিস্ক গেৰাণ্টি ফাণ্ড এটা ক্ৰিয়েট কৰিব। ঠিক আছে, মই যোনবিলাক ৰেট কৰি থৈছোঁ সেইবিলাক লিখি ল'ব আপোনালোকে। তাৰপিছত ৰিয়েল ইষ্টেট এছেটছ অফ CPSEs ক্ৰিয়েট কৰা হ'ব। ঠিক আছে, ফৰ ডেডিকেটেড REITs। তাৰপিছত এনভাইৰমেণ্টেলি ছাষ্টেইনেবল মুভমেণ্ট অফ কাৰ্গো এনচিয়'ৰ কৰিবলৈ কাৰণে এটা নতুন ডেডিকেটেড ফ্ৰেট কৰিডৰ এষ্টাব্লিছ কৰিব উইচ উইল কানেক্ট ডানকুনি
ঠিক আছে ডানকুনি ক'ত আছে আপোনালোকৰ ৱেষ্ট বেংগলত আছে ইষ্টত টু চুৰাট গুজৰাটত আছে ৱেষ্টত অ'কে তাৰ উপৰিও 20 নিউ নেশ্যনেল ৱাটাৰৱেজ অপাৰেশ্যনেলাইজ কৰা হ'ব ইন দ্য নেক্সট 5 years তাৰ উপৰিও ট্ৰেইনিং ইনষ্টিটিউট ছেটআপ কৰা হ'ব ছেটআপ এছ ৰিজনেল চেণ্টাৰ্ছ অফ এক্সেলেঞ্চ শ্বিপ ৰিপেয়াৰ ইক'চিষ্টেমো ক্ৰিয়েট কৰা হ'ব বাৰাণসী আৰু পাটনাত অ'কে ইনলেণ্ড ৱাটাৰৱেজৰ কাৰণে তাৰপিছত কাৰ্গো এটা কোষ্টেল কাৰ্গো প্ৰমোশ্যন স্কিম লঞ্চ কৰা হ'ব এইবিলাক মনত ৰাখিব স্কিমছবিলাকৰ নাম আৰু যোনটো কোষ্টেল শ্বিপিং হয় সেইটো এক্সপেক্ট কৰা হৈছে বাই 2047 6%ৰ পৰা ডাবল হ'ব 12%লৈকে ইনক্ৰিজ হ'ব ঠিক আছে তাৰপিছত যোনবিলাক চি প্লেনছ হয় তাক ইণ্ডিজিনাছলি মেনুফেকচাৰ কৰা হ'ব ভাৰততে তাৰ উপৰিও চি প্লেন ভাইবিলিটি গেপ ফাণ্ড স্কিম এটা ইণ্ট্ৰডিউচ কৰা হ'ব টু ছাপৰ্ট অপাৰেশ্যনছ অ'কে প্ৰভাইড ছাপৰ্ট ফৰ অপাৰেশ্যনছ তাৰপিছত ফিফ্থ পইণ্টটো হ'ল ছটা পইণ্টৰ ভিতৰত ফিফ্থ পইণ্টটো হ'ল আপোনাৰ আণ্ডাৰ ফাৰ্ষ্ট কৰ্তব্য ছটা পইণ্ট আছিলে আকৌ কৈছোঁ চাৰিটা আমি ডিছকাছ কৰিলোঁ ফিফ্থ পইণ্টটো হ'ল এনশ্বৰিং লং টাৰ্ম এনাৰ্জি ছিকিউৰিটি এণ্ড ষ্টেবিলিটি তাৰ কাৰণে আপোনালোকৰ কাৰ্বন কেপচাৰ ইউটিলাইজেশ্যন এণ্ড ষ্ট'ৰেজ টেকন'লজিজৰ কাৰণে আপোনাৰ প্ৰমোট কৰিবলৈ কাৰণে 20,000 crore এটা আউটলে দিয়া হৈছে অভাৰ নেক্সট 5 years তাৰপিছত ছিক্সথ যোনটো আপোনাৰ আণ্ডাৰ ফাৰ্ষ্ট কৰ্তব্য 6 পইণ্টটো আছিলে সেইটো হ'ল ডেভেলপিং চিটি ইকনমি ৰিজনছ তাত আপোনাৰ 5,000 কোটি টকা এল'কেট কৰা হৈছে ফৰ অভাৰ নেক্সট 5 years পাৰ চিটি পাৰ ইকনমিক ৰিজন অ'কে পাৰ চিটি ইকনমিক ৰিজন তাৰ উপৰিও 7টা হাই স্পীড ৰেল কৰিডৰ্ছ ইণ্ট্ৰডিউচ কৰা হ'ব এজ গ্ৰোথ কানেক্টৰ্ছ আৰু এই 7টা ৰেল কৰিডৰ ক'ৰ পৰা কানেক্টেড থাকিব মুম্বাই টু পুনে হ'ব পুনে টু হায়দৰাবাদ টু বেংগলুৰু হায়দৰাবাদ টু চেন্নাই টু বেংগলুৰু দিল্লী টু বাৰাণসী টু শিলিগুৰি অ'কে 7টা হাই স্পীড ৰেল কৰিডৰ্ছ ইণ্ট্ৰডিউচ কৰিব নেক্সট গভৰ্ণমেণ্ট টু ছেট আপ এ হাই লেভেল কমিটি অন বেংকিং ফৰ বিকশিত ভাৰত অ'কে গভৰ্ণমেণ্টে ৰিষ্ট্ৰাকচাৰ কৰিব পাৱাৰ ফাইনেন্স কৰ্পৰেশ্যনছ এণ্ড ৰেল ইলেক্ট্ৰিফিকেশ্যন কৰ্পৰেশ্যনছ তাৰ উপৰি ফৰেন এক্সচেঞ্জ মেনেজমেণ্ট ৰুলছ তাত কিবা ৰিভিউ কৰা হ'ব চ' সেইখিনি কথা কৈছে মিউনিচিপেল বণ্ডছ ক্ৰিয়েট কৰা হ'ব মানে ইনচেণ্টিভ অফ 100 crore ফৰ এ ছিংগল বণ্ড ইছুৱেঞ্চ অফ মোৰ দেন 1,000 crores এনাউন্সড কৈছে এন ইনচেণ্টিভ অফ ₹100 crore ফৰ এ ছিংগল বণ্ড issuance of more than 1,000 crore announced to encourage the issuance of municipal bonds of higher value by large cities. So large cities বিলাকৰ কাৰণে municipal bond introduce কৰিছে যাৰ আণ্ডাৰত আপোনালোকৰ যোনবিলাক ধৰক আপোনালোকৰ ইনচেণ্টিভ প্ৰভাইড কৰা হ'ব অফ 100 crore ফৰ এ ছিংগল বণ্ড ইছুৱেঞ্চ মানে যদি কোনোবা এখন লাৰ্জ চিটি যদি মিউনিচিপেল কৰ্পৰেশ্যনে আপোনালোকৰ মিউনিচিপেল বণ্ড কিনে অফ ৱৰ্থ মোৰ দেন 1,000 crore তেতিয়া সিহঁতক ইনচেণ্টিভাইজ কৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টে 100 crores ঠিক আছে মানে যদি কোনোবাই 1,000 crore ছাপ'জ ধৰি লওক 1100 কোটি টকাৰ কোনোবাই মিউনিচিপেল বণ্ড কিনিছে কোনোবা এখন লাৰ্জ চিটি তেতিয়াহ'লে সেই 1100 কোটি টকা আপোনাৰ 100 কোটি ঠিক আছে এইটো কি হ'ব চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইনচেণ্টিভাইজ দিব চ' অভাৰঅল বণ্ডৰ দামটো কিমান হ'ব 1,000 কোটি টকা হ'ব ঠিক আছে এতিয়া ফাৰ্ষ্ট কৰ্তব্য আমি 6টা পইণ্ট চালোঁ এতিয়া নেক্সট কৰ্তব্য যদি চাই আপুনি তাত কি আছে প্ৰথম কথা হ'ল আপোনালোকৰ ইয়াত কৈছে গভৰ্ণমেণ্ট টু ছেট আপ এ হাই পাৱাৰ্ড এডুকেশ্যন টু এমপ্লয়মেণ্ট এণ্ড এণ্টাৰপ্ৰাইজেছ ষ্টেণ্ডিং কমিটি টু ৰিকমেণ্ড মেজাৰ্ছ ডেট ফ'কাছ অন ছাৰ্ভিচেছ ছেক্টৰ চ' ফুলফিল এছপিৰেশ্যনছ এণ্ড কেপাচিটি বিল্ডিঙৰ কথা কৈছিলে ছাৰ্ভিচ ছেক্টৰ উইল বি দ্য ক'ৰ ড্ৰাইভাৰ অফ বিকশিত ভাৰত সেইকাৰণে ছাৰ্ভিচ ছেক্টৰ ড্ৰাইভ কৰিবলৈ কাৰণে এখন হাই পাৱাৰ্ড কমিটি বনাব অন এডুকেশ্যন টু এমপ্লয়মেণ্ট এণ্ড এণ্টাৰপ্ৰাইজ এখন ষ্টেণ্ডিং কমিটি বনাব পাৰ্লিমেণ্টত অ'কে আৰু কি কৰা হ'ব ছেকেণ্ড কৰ্তব্য আণ্ডাৰত আপোনালোকৰ টু ফুলফিল এছপিৰেশ্যনছ এণ্ড কেপাচিটি বিল্ডিঙৰ কাৰণে প্ৰথম ক্ৰিয়েশ্যন অফ প্ৰফেশ্যনেলছ ফৰ বিকশিত ভাৰত ঠিক আছে প্ৰফেশ্যনেলছ ক্ৰিয়েট কৰা হ'ব আপোনালোকৰ বিকশিত ভাৰতৰ কাৰণে চ' প্ৰফেশ্যনেলছ মানে কেনেকুৱা প্ৰফেশ্যন এলাইড হেল্থ প্ৰফেশ্যনেলছ ক্ৰিয়েট কৰা হ'ব তাৰ উপৰিও 1 লাখ এলাইড হেল্থ প্ৰফেশ্যনেলছ এড কৰা হ'ব অভাৰ দ্য নেক্সট 5 years ইন ডিফাৰেণ্ট গভৰ্ণমেণ্ট ছেক্টৰ্ছ তাৰ উপৰিও 5 ৰিজনেল মেডিকেল হাবছ এষ্টাব্লিছ কৰা হ'ব টু প্ৰমোট ইণ্ডিয়া এজ এ হাব ফৰ মেডিকেল টুৰিজম ছাৰ্ভিচেছ ইণ্ডিয়াত মেডিকেল টুৰিজম যদিকে আপুনি দেখিছে বেলেগ কাণ্ট্ৰিজৰ পৰা ভাৰতত যদিকে মেডিকেল ছাৰ্ভিচেছবিলাকত সস্তা হয় সেইকাৰণে মেডিকেল টুৰিজম প্ৰমোট কৰিবলৈ কাৰণে 5টা ৰিজনেল মেডিকেল হাবছ এষ্টাব্লিছ কৰা হ'ব আয়ুষৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই তিনিখন নতুন অল ইণ্ডিয়া ইনষ্টিটিউট অফ আয়ুৰ্বেদা এষ্টাব্লিছ কৰা হ'ব এনিমেল হাজবেণ্ডাৰী ছেক্টৰ যদি চাওঁ তেতিয়াহ'লে গভৰ্ণমেণ্টে কৈছে টু স্কেল আপ দ্য এভেইলেবিলিটি অফ ভেটেৰিনেৰী প্ৰফেশ্যনেলছ মোৰ দেন 20,000 ভেটেৰিনেৰী প্ৰফেশ্যনেল নতুন ইণ্ট্ৰডিউচ কৰা হ'ব আৰু তাৰ উপৰিও লোন লিংক কেপিটেল ছাবচিডি ছাপৰ্ট স্কিমো দিয়া হ'ব ফৰ এষ্টাব্লিছমেণ্ট অফ ভেটেৰিনেৰী এণ্ড পেৰাভেটেৰিনেৰী কলেজেছ অ'কে ভেটেৰিনেৰী হস্পিটেলছ ডায়েগনষ্টিক লেবছ এণ্ড ব্ৰিডিং ফেচিলিটিজ অন দ্য প্ৰাইভেট ছেক্টৰ তাৰ কাৰণে লোন লিংক কেপিটেল ছাবচিডি ছাপৰ্ট স্কিমো গভৰ্ণমেণ্টে ইণ্ট্ৰডিউচ কৰিছে তাৰপিছত নেক্সট ছেক্টৰ যদি চাওঁ অৰেঞ্জ ইকনমিক যদি চাই ইণ্ডিয়ান ইনষ্টিটিউট অফ ক্ৰিয়েটিভ টেকনলজিছ মুম্বাই উইল বি
will provide support in setting visual effects, gaming and comics, ABGC content creator labs in 15,000 secondary schools and 500 colleges. So 15,000 secondary school আর 500 কলেজেছত আপোনালোকৰ ভিজুৱেল ইফেক্টছ বা গেমিং এণ্ড কমিক্স তেনেকুৱা কণ্টেণ্ট ক্ৰিয়েটৰ লেবছ কিছুমান ক্ৰিয়েট কৰা হ'ব আৰু ইয়াৰ কাৰণে টেকনিকেল ছাপৰ্ট কোনে দিব আপোনাৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ক্ৰিয়েটিভ টেকনলজিজ মুম্বাই দিব এইটো অৰেঞ্জ ইকনমি পইণ্ট অফ ভিউ এডুকেশ্যনৰ পইণ্ট অফ ভিউ পৰা যদি চাওঁ তাহলে 5 ইউনিভাৰ্চিটি টাউনশ্বিপছ ক্ৰিয়েট কৰা হ'ব ঠিক আছে তাৰপিছত through VGF মানে viability gap funding or capital support one girls hostel to be established in every district ঠিক আছে এটো ইম্পৰ্টেণ্ট হয় এডুকেশ্যনৰ পইণ্ট অফ ভিউ পৰা টুৰিজিমত যদি চাওঁ নেশ্যনেল কাউন্সিল ফৰ হোটেল মেনেজমেণ্ট এণ্ড কেটাৰিং টেকনলজি এতিয়া আপগ্ৰেড কৰা হ'ব টু নেশ্যনেল ইনষ্টিটিউট অফ হস্পিটেলিটি অ'কে তাৰ উপৰিও 10,000জন 10,000জন গাইডক আপস্কিল কৰা হ'ব ইন 20 টুৰিষ্ট ডিষ্ট্ৰিক্টছ 20 টুৰিষ্ট চাইটছ আৰু এই নেশ্যনেল ডেজিগনেশ্যন ডিজিটেল নলেজ গ্ৰিডো এষ্টাব্লিছ কৰা হ'ব হেৰিটেজ এণ্ড কালচাৰেল টুৰিজিমত যদি চাই 15টা আৰ্কিঅলজিকেল চাইটছ যেনেকৈ লোথাল ধোলাভিৰা তাৰপিছত ৰাখিগঢ়ি আদি চানালুৰ সৰনাথ হস্তিনাপুৰ লেহ পেলেচ টু বি ডেভেলপ ইন টু ভাইব্ৰেণ্ট এক্সপিৰিয়েঞ্চিয়েল কালচাৰেল ডেষ্টিনেশ্যনছ স্পৰ্টছত যদি চাই খেলো ইণ্ডিয়া মিছন লঞ্চ কৰা হ'ব to transform the sports sector over the next decade. So এইকেইটা আমি চালো আণ্ডাৰ ছেকেণ্ড কৰ্তব্য ছেকেণ্ড কৰ্তব্যৰ ভিতৰত আমি কি চালো আমি চালো ক্ৰিয়েশ্যন অফ প্ৰফেশ্যনেলছ ফৰ বিকশিত ভাৰত তাৰপিছত আয়ুষৰ কথা চালো এনিমেল হাজবেণ্ডাৰী চালো অৰেঞ্জ ইকনমি এডুকেশ্যন টুৰিজিম হেৰিটেজ এণ্ড কালচাৰেল টুৰিজিম স্পৰ্টছৰ বিষয়ে চালো নেক্সট থাৰ্ড কৰ্তব্যৰ কথা কৈছে আণ্ডাৰ দ্য ভিজন অফ সবকা সাথ সবকা বিকাশ ইয়াত চাৰিটা ছেক্টৰৰ ওপৰত ফ'কাছ দিয়া হৈছে প্ৰথম কথা ইনক্ৰিজিং ফাৰ্মাৰ্ছ ইনকাম ঠিক আছে So new initiatives to be undertaken for integrated development of 500 reservoirs and Amrit Sarovars. High value agriculture point of view যদি চাই তেতিয়াহ'লে যেনেকৈ হাই ভেলিউ ক্ৰপছ যেনেকৈ কোকোনাট চেণ্ডলউড কোকো এণ্ড কেচিউ কোষ্টেল এৰিয়াজত তাত ইনচেণ্টিভ ছাপৰ্ট প্ৰভাইড কৰিব গভৰ্ণমেণ্টে তাৰ উপৰিও কোকোনাট প্ৰমোশ্যন স্কিম এটা ইণ্ট্ৰডিউচ কৰিব ঠিক আছে টু এনহেঞ্চ দ্য প্ৰডাক্টিভিটি অফ কোকোনাটছ নেক্সট যদি চাই আৰু ফাৰ্মাৰ ইনকাম ইনক্ৰিজ কৰিবলৈ কি কৰিব হাই ভেলিউ এগ্ৰিকালচাৰ ছাপৰ্ট কৰিব নেক্সট ভাৰত বিস্তাৰ মানে কি ভাৰ্চুৱেলি ইণ্টিগ্ৰেটেড ছিষ্টেম টু এক্সেছ এগ্ৰিকালচাৰ ৰিচোৰ্চেছ এইটো এটা মাল্টিলিংগুৱেল AI টুল হ'ব টু ইণ্টিগ্ৰেট এগ্ৰিষ্টেক পৰ্টেলছ এণ্ড ICAR যোনটো পেকেজ হয় অন এগ্ৰিকালচাৰেল প্ৰেক্টিচেছ সেইবিলাক AI ছিষ্টেমছৰ লগত ইণ্টিগ্ৰেট কৰা হ'ব চ' আমি ফাৰ্ষ্ট কি চালোঁ ইয়াত চাৰিটা পইণ্ট কৈছিলে থাৰ্ড কৰ্তব্যত প্ৰথমটো হ'ল ইনক্ৰিজিং ফাৰ্মাৰ্ছ ইনকাম ফাৰ্মাৰ ইনকামৰ কাৰণে কি কৰিলে হাই ভেলিউ এগ্ৰিকালচাৰ তাত ইনচেণ্টিভাইজ কৰাব ভাৰত বিস্তাৰ ইণ্ট্ৰডিউচ কৰিব AI ইউজ কৰিছে ঠিক আছে নেক্সট পইণ্টটোত আপোনাৰ ইনক্ৰিজিং ফাৰ্মাৰ্ছ ইনকামৰ পিছত কি হয় এম্পাৱাৰিং দিব্যাংজনক এম্পাৱাৰ কৰিবলৈ কাৰণে দিব্যাংজন কৌশল যোজনা ইণ্ট্ৰডিউচ কৰিছে ফৰ দিব্যাংজনছ টু অফাৰ টাস্ক oriented and process driven rules in IT ABGC sector hospitality and food and beverage sectors থাৰ্ডটো কৈছে আপোনালোকৰ আণ্ডাৰ দ্য থাৰ্ড কৰ্তব্য যদি চাই প্ৰথমতে আমি চালোঁ ইনক্ৰিজিং ফাৰ্মাৰ্ছ ইনকাম ছেকেণ্ডটো হ'ল এম্পাৱাৰিং দিব্যাংজন থাৰ্ডটো হ'ল কমিটমেণ্ট টু মেণ্টেল হেল্থ এণ্ড ট্ৰমা তাত যদি চাই গভৰ্ণমেণ্টে নিমহান্স 2 মানে ফেজ 2 ছেটআপ কৰিব ইন নৰ্থ ইণ্ডিয়া তাৰ উপৰিও যদি চাই গভৰ্ণমেণ্টে নেশ্যনেল মেণ্টেল হেল্থ ইনষ্টিটিউট যোনখিনি আছে ৰাঁচী এণ্ড তেজপুৰত আমাৰ অসমৰ তেজপুৰতো আছে তাক ৰিজনেল যোনখন আমি লোকপ্ৰিয় গোপীনাথ বৰদলৈ যোনটো মেণ্টেল ইনষ্টিটিউট অফ হেল্থ ছায়েন্স কওঁ সেইখনক আপগ্ৰেড কৰিব এজ এপেক্স ৰিজনেল এপেক্স ইনষ্টিটিউশ্যনছ অ'কে চ' ডেটছ এ গুড নিউজ ফ্ৰম আছাম ময়ো তেজপুৰৰ হয় সেইকাৰণে ইটছ এ ভেৰি গুড নিউজ ফৰ দ্য পিপল অফ তেজপুৰ এজ ৱেল নেক্সট হ'ল আপোনালোকৰ ফ'ৰ কি হয় ফ'কাছ অন দ্য পূৰ্বোদয়া ষ্টেটছ এণ্ড নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ চ' আমি চালোঁ থাৰ্ড কৰ্তব্যৰ ভিতৰত কি আছিলে ইনক্ৰিজিং ফাৰ্মাৰ্ছ ইনকাম ছেকেণ্ড হ'ল এম্পাৱাৰিং দ্য দিব্যাংজনছ থাৰ্ড হ'ল কমিটমেণ্ট টু মেণ্টেল হেল্থ এণ্ড ট্ৰমা কেয়াৰ আৰু ফ'ৰ্থ হ'ল ফ'কাছ অন দ্য পূৰ্বোদয়া ষ্টেটছ চ' আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় GS 5ৰ কাৰণে ইয়াত চাওক গভৰ্ণমেণ্টে কি কৰিব টু ডেভেলপ ইণ্টিগ্ৰেটেড ইষ্ট কোষ্ট ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ চাওক এতিয়া দুৰ্গাপুৰ যোনটো আছে ৱেল কানেক্টেড নোট এট দুৰ্গাপুৰ ৱেষ্ট বেংগলত যদি আছে তাৰ পৰা যাব আৰু 5খন মানে পূৰ্বোদয়া ষ্টেটছ ঠিক আছে চ' সেই 5খন পূৰ্বোদয়া ষ্টেটছৰ কাৰণে আপোনাৰ মানে ইষ্ট কোষ্ট ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ খোলা হ'ব তাৰ উপৰিও যদি চাই দেৰ ইজ এ প্ৰভিজন অফ 4,000 বাছেছ তাৰ উপৰিও স্কিম টু বি লঞ্চ ফৰ ডেভেলপমেণ্ট অফ বুদ্ধিষ্ট চাৰ্কিটছ আমাৰ নৰ্থ ইষ্টৰ অৰুণাচল ছিকিম আছাম আৰু মণিপুৰ মিজোৰাম ত্ৰিপুৰাৰ কাৰণে এটা পাৰ্টিকুলাৰ আপুনি যদি চাই বুদ্ধিষ্ট চাৰ্কিট ডেভেলপ কৰা হ'ব তাৰ উপৰিও 16 ফাইনেন্স কমিশ্যনৰ কথা কৈছে যে গভৰ্ণমেণ্ট হেজ প্ৰভাইডেড 1.4 lakh crores টু দ্য ষ্টেটছ ফৰ দ্য ফাইনেন্সিয়েল ইয়াৰ 26-27 এজ ফাইনেন্স কমিশ্যন গ্ৰেণ্টছ এজ ৰিকমেণ্ডেড বাই দ্য 16 ফাইনেন্স কমিশ্যন ঠিক আছে চ' 16 ফাইনেন্স কমিশ্যনৰ ৰিকমেণ্ডেশ্যনছখিনি আপোনালোকৰ হৈ গৈছে আৰু ফ্ৰম ইফেক্ট আই থিংক এৰিয়াৰৰ ফৰ্মত আপোনালোকৰ 1 এপ্ৰিল
মানে যোনটো ফাইনেন্স কমিশ্যনৰ ৰিকমেণ্ডেশ্যন হয় আপোনাৰ চেণ্ট্ৰেলৰ কাৰণে আপোনাৰ 1 এপ্ৰিল 2026 পৰা লাগিব। ডেট মিনছ মে'ৰ আপোনাৰ যোনটো চেলেৰি হ'ব তাৰ কাৰণে চাওক চেণ্ট্ৰেল গভৰ্ণমেণ্টে অলৰেডি আণ্ডাৰ ৰিকমেণ্ডেশ্যন অফ 16 ফাইনেন্স কমিশ্যন ষ্টেটবিলাকক মানে নিজৰ ভাগ দি দিছে। চ' 1.4 lakh crores ষ্টেটে অলৰেডি 16 ফাইনেন্স কমিশ্যনৰ গ্ৰেণ্ট হিচাপে দিছে, ঠিক আছে। আৰু ষ্টেটছবিলাকৰ উইথ ইফেক্ট ফ্ৰম যেতিয়া ফাইনেন্সিয়েল ইয়াৰ ষ্টেট কেতিয়া হয় ফ্ৰম ফাৰ্ষ্ট যিটোকে ইউনিয়নৰ হওক ষ্টেটৰে হওক 1 এপ্ৰিল ইজ দ্য ফাইনেন্সিয়েল ইয়াৰ। চ' যোনটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়িজ হয় সিহঁতে যোনটো দৰমহা পাব মে' মাহৰ সেইটো 1 এপ্ৰিল এপ্ৰিল মাহৰ দৰমহাটো মে'ত পাব। চ' বা কিছুমানৰ জল্দিও হৈ যায় 25-26 তাৰিখেও হৈ যায় চেণ্টাৰৰ ক্ষেত্ৰত। চ' এপ্ৰিলৰ পৰা আপোনালোকৰ আমাৰ চেলেৰি পইচা ইনক্ৰিমেণ্ট হ'ব হয় নাই, বিকজ ফাইনেন্স কমিশ্যনৰ আপোনালোকৰ ৰিকমেণ্ডেশ্যনছখিনি একচেপ্ট কৰি লোৱা হৈছে। আৰু একৰ্ডিংলি ইউনিয়ন গভৰ্ণমেণ্টে ষ্টেটছবিলাককো 1.4 lakh crores আপোনাৰ এতিয়া বৰ্তমান গ্ৰেণ্ট হিচাপে দিছে, ঠিক আছে। এটা কথা মেনশ্যন কৰিছে। বাকী আমি চাম যোনটো আপোনালোকৰ 8 পে কমিশ্যন হয়, এইটোতো 16 ফাইনেন্স কমিশ্যনৰ ৰিকমেণ্ডেশ্যন হয় ষ্টেটছবিলাকৰ চেণ্ট্ৰেল ষ্টেট যোনটো শ্বেয়াৰ হয়, ঠিক আছে। 42%টো ৰাখি থৈছে আপোনালোকে জানে চাগে। চেণ্টাৰ আৰু ষ্টেটৰ যোনটো টেক্স ডিভলিউশ্যন হয় সেইটোত 42% আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে ষ্টেটছবিলাকক টেক্স ডিভলিউশ্যনত 40% মানে যোনটো চেণ্টাৰে যিমান পইচা পায় তাৰে 42% ষ্টেটছবিলাকৰ মাজত ভগাই দিয়ে। চ' এজ পাৰ দ্য 16 ফাইনেন্স কমিশ্যন সেই 42%ৰে আপুনি ক'ব পাৰে টোটেল কিমান হয় 1.4 lakh crores যোনটো ষ্টেটছবিলাকক ডিষ্ট্ৰিবিউট কৰা হৈছে। ফেজ ৱাইজ কৰে, একেলগত নিদিয়ে। চ' ফাৰ্ষ্ট ফেজত আপুনি যদি চায় 1.4 lakh crore গ্ৰেণ্ট ষ্টেটছবিলাকক দিয়া হৈছে। আৰু ইনফেক্ট যোনটো 8 পে কমিশ্যন হয় তাৰো যোনখিনি ৰিকমেণ্ডেশ্যন হয় সেইখিনি হ'পফুলি জল্দি হৈ যাব। আৰু তাৰপিছত আপোনালোকৰ উইথ ইফেক্ট ফ্ৰম 1 এপ্ৰিল 2026 আপোনালোকৰ 8 পে কমিশ্যনৰ ৰিকমেণ্ডেশ্যনছখিনি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কাৰণে লাগি যাব। আৰু আই থিংক ষ্টেট গভৰ্ণমেণ্টৰ কাৰণেও হয়তো 2027 জানুৱাৰীৰ পৰা লাগিব পাৰে, ঠিক আছে। চ' চাওঁ কেতিয়াবা লাগে। আমাৰ অলৰেডি ষ্টেট গভৰ্ণমেণ্টে কমিটি বনাই থৈছে 8 পে, যোনটো আসাম হেজ ইনফেক্ট বিকাম দ্য ফাৰ্ষ্ট ষ্টেট এমং অল দ্য ষ্টেটছ অফ ইণ্ডিয়া, অল দ্য 35 states of India to set up their first state pay commission. So next এটা পাৰ্ট বি, পাৰ্ট এ ইয়াতে শেষ হ'ল। পাৰ্ট বিত আপোনালোকক মই কৈছিলোঁ যে ফাইনেন্স যোনখন বিল হয় আণ্ডাৰ আৰ্টিকল 117 ফাইনেন্স বিল 1 ফাইনেন্স বিল 2 তাৰ আণ্ডাৰতে এইখিনি পাৰ্ট বি গোটেই ডেটাখিনি দিছে। নতুন ইনকাম টেক্স এক্ট এখন অলৰেডি আপোনালোকে জানে, সেইখন 2025 আহিছিলে, যোনখনে 1961 যোনখন ইনকাম টেক্স এক্ট হয় তাত চেঞ্জ কৰিছে। আৰু এতিয়া সেই যোনটো ইনকাম টেক্স এক্ট 2025 হয় ইট উইল বি ইফেক্টিভ ফ্ৰম 1 এপ্ৰিল 2026। অ'কে, তাৰপিছত ইজ অফ লিভিঙৰ কাৰণে কিবা কিবি ইয়াত দিছে, যেনেকৈ ইণ্টাৰেষ্ট এৱাৰ্ড দিয়া হ'ব বাই দ্য মটৰ এক্সিডেণ্ট ক্লেইমছ ট্ৰাইব্যুনেল। আৰু যিসকল লোকে আপোনালোকৰ ইণ্টাৰেষ্ট এৱাৰ্ড পায়, মানে ছাপ'জ মটৰ এক্সিডেণ্ট আপোনালোক কিবা হৈছে আৰু তাত কিবা ট্ৰাইব্যুনেলত কিবা কেছ গৈছে, চ' ইণ্টাৰেষ্ট এৱাৰ্ড যোনটো পাব তেখেতসকল লোকে তেনেকুৱা টু এ নেচাৰেল পাৰ্চন, তেনেকুৱা লোকসকলক ইনকাম টেক্স আৰু TDS-ৰ পৰা এক্সামশ্যন দিয়া হ'ব, ঠিক আছে। বাকী কিছুমান এইবিলাক বস্তু আছে আপোনালোকৰ কাৰণে ইমান দৰকাৰ নহয়, TCS TDS ফৰ্ম G15G 15H এইবিলাকৰ কথা লিখা আছে, TDS অন ডিভিডেণ্টছ ইণ্টাৰেষ্ট, ঠিক আছে। 10 পেন এইবিলাকৰ কথা কিবা লিখা আছে। দিজ আৰ নট ইম্পৰ্টেণ্ট ফৰ এক্সাম পাৰ্চপেক্টিভ, জাষ্ট জানিব পাৰিলে বিচাৰিলে জানি থ'ব পাৰে। পেনাল্টি এণ্ড প্ৰচিকিউশ্যন কোঅপাৰেটিভছৰ কাৰণে কি কৰিছে, ঠিক আছে। ছাপৰ্টিং IT চেক্টৰ এজ ইণ্ডিয়াছ গ্ৰ'থ ইঞ্জিন, ছাৰ্ভিচ চেক্টৰৰ কথা কৈছে। এট্ৰেক্টিং গ্ল'বেল বিজনেছ এণ্ড ইনভেষ্টমেণ্ট এইখিনি দিয়া আছে। ইনকাম টেক্সৰ কথাই লিখা আছে, টেক্স এডমিনিষ্ট্ৰেশ্যনৰ কথা লিখা আছে ইয়াত। আদাৰ টেক্স প্ৰপ'জেলছ এইখিনি দিয়া আছে ডাইৰেক্ট টেক্সৰ ভিতৰত, ঠিক আছে। তাৰপিছত ইনডাইৰেক্ট টেক্সৰ ভিতৰত টেৰিফ চিম্প্লিফিকেশ্যনৰ কথা লিখিছে। বেলেগ বেলেগ চেক্টৰ যেনেকৈ মেৰাইন, লেডাৰ, টেক্সটাইল প্ৰডাক্টছ এইবিলাকৰ কথা লিখিছে। এনাৰ্জি ট্ৰানজিশ্যন এণ্ড ছিকিউৰিটিৰ কথা লিখিছে। লিথিয়াম আয়ন চেলছৰ বেটাৰী যোনটো হয় তাত কাষ্টম ডিউটি এক্সামশ্যন দিয়া হ'ব। এইটো পইণ্ট ইম্পৰ্টেণ্ট হয়, ৰিনিউৱেবল এনাৰ্জি পইণ্ট অফ ভিউ পৰা যদি লিখে। লিথিয়াম আয়ন চেলছবিলাক এতিয়া তাত যোনবিলাক বেছিক কাষ্টম ডিউটি লাগিছিলে সেইবিলাকৰ পৰা এক্সামশ্যনছ দিয়া হ'ব। তাৰ উপৰিও বেছিক কাষ্টম ডিউটি যোনটো ছডিয়াম এণ্টিমনেটক ইম্পৰ্ট কৰোঁতে লাগিছিলে, আৰু ছডিয়াম এণ্টিমনেট কিহৰ কাৰণে লাগে, ফৰ মেনুফেকচাৰিং ছ'লাৰ গ্লাছ, তাতো এক্সামশ্যন দিয়া হৈছে। নিউক্লিয়াৰ পাৱাৰৰ কথা লিখিছে, বেছিক কাষ্টম ডিউটি এক্সামশ্যন দিয়া হ'ব অন ইম্পৰ্টছ অফ গুডছ যোনবিলাক নিউক্লিয়াৰ প্ৰজেক্টত ইউজ কৰে, আৰু এইটো এক্সটেণ্ড কৰা হৈছে টু 2035। ক্ৰিটিকেল মিনাৰেলছৰ ক্ষেত্ৰত যদি চাই তেতিয়াহ'লে বেছিক কাষ্টম ডিউটি এক্সামশ্যন দিয়া হৈছে অন ইম্পৰ্ট অফ কেপিটেল গুডছ ৰিকুৱাৰ্ড ফৰ প্ৰচেছিং ক্ৰিটিকেল মিনাৰেলছ। বায়োগেছ ব্লেণ্ডেড CNG পইণ্ট অফ ভিউ পৰা যদি চাই এণ্টায়াৰ ভেলিউ অফ বায়োগেছ ৱাইল কেলকুলেটিং চেণ্ট্ৰেল এক্সাইজ ডিউটি পেয়েবল অন দ্য বায়োগেছ ব্লেণ্ডেড CNG সেইটোকো এক্সামশ্যন দিয়া হৈছে। চিভিল এণ্ড ডিফেন্স এভিয়েশ্যনৰ পইণ্ট অফ ভিউ পৰা যদি চাই যোনবিলাক কম্পনেণ্ট এণ্ড পাৰ্ট লাগে চিভিল এভিয়েশ্যন আৰু মিলিটাৰী এভিয়েশ্যনৰ কাৰণে সেইবিলাক এক্সামশ্যন দিয়া হৈছে। আৰু যোনবিলাক কাষ্টম ডিউটি লাগে ৰ মেটেৰিয়েলছ উইচ আৰ ৰিকুৱাৰ্ড ফৰ ৰিপেয়াৰিং মেইনটেনেঞ্চ ৰিপেয়াৰিঙৰ অভাৰঅল, মানে MRO ৰিকুৱাৰমেণ্টৰ কাৰণে যোনবিলাক ডিফেন্স ছেক্টৰত লাগে তাত মনত ৰাখিব চিভিল ছেক্টৰ MRO কাৰণে দিয়া নাই, এইটো ডিফেন্স ছেক্টৰ MRO কাৰণে এক্সামশ্যন দিয়া হৈছে বেছিক কাষ্টম ডিউটি এণ্ড ৰ মেটেৰিয়েলছত। অ'কে,
ইলেক্ট্ৰনিক্সত যদি চাই বেছিক কাষ্টম ডিউটি এক্সামশ্যন দিয়া হৈছে অন স্পেচিফিক পাৰ্টছ ইউজ ইন দ্য মেনুফেকচাৰ অফ মাইক্ৰৱেভ অভেন্স স্পেচিয়েল ইকনমিক জোনত যদি চাই তেতিয়াহ'লে ওৱান টাইম মেজাৰ হিচাপে আপোনালোকৰ যোনবিলাক এলিজিবল মেনুফেকচাৰিং ইউনিট হয় ইন স্পেচিয়েল ইকনমিক জোনছ ঠিক আছে সেইবিলাকো আপোনালোকৰ ডমেষ্টিক টেৰিফ এৰিয়া হিচাপে কনচেশ্যন ৰেট প্ৰপ'জ কৰা হৈছে ঠিক আছে ইজ অফ লিভিঙৰ কাৰণে যদি চাই কিবা কিবি কৰিছে এইবিলাক বেছিক কাষ্টম ডিউটি অন 17 ড্ৰাগছ অৰ মেডিচিনছ এক্সামশ্যন দিয়া হৈছে চ' ডিউটি ফ্ৰী ইম্পৰ্ট অফ ড্ৰাগছ মেডিচিনৰ দামবিলাকো যোনবিলাক ৰেয়াৰ ডিজিজ হয় তাৰ কাৰণে কিছুমান পাৰ্টিকুলাৰ ডিজিজৰ কাৰণে আপোনালোকৰ ডিউটি ফ্ৰী মানে এক্সামশ্যন দিয়া হৈছে ডিউটি ফ্ৰী পাৰ্চন যিটো ইম্পৰ্ট হয় তেনেকুৱা হ'ব আৰু টেৰিফ ৰেট অফ ডিউটেবল গুডছ ইম্পৰ্টেড ফৰ পাৰ্চনেল ইউজ টু বি ৰিডিউচ ফ্ৰম 20% to 10%. তাৰপিছত কাষ্টম প্ৰচেছ চিম্প্লিফিকেশ্যনৰ কথা কিবা দি আছে ট্ৰাষ্ট বেছ ছিষ্টেমছ এইবিলাক দি আছে এইবিলাক ইমান দৰকাৰ নহয় ইজ অফ ডুইং বিজনেছ এইবিলাক মানে কি হয় এইবিলাক জাষ্ট টেক্সেশ্যন কি চেঞ্জেছ আনিছে এইবিলাক কথা লিখা আছে ঠিক আছে আৰু এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ ফিচিং ছেক্টৰৰ পৰা যোনবিলাক ইণ্ডিয়ান ফিচাৰ মানে ধৰক আপোনালোকৰ ফিচিং ভেছেলছ ইউজ কৰি ইন এক্সক্লুজিভ ইকনমিক জোনছ অৰ অন দ্য হাই চিজ তেখেতসকলকো ডিউটি ফ্ৰী আই মিন ডিউটি তেখেতসকলে যি মানে লাইক ফিচিং কৰিব তাৰ ওপৰত আগতে এটা ডিউটি লাগিছিলে সেইটো এতিয়া এক্সাম কৰি দিয়া হৈছে ঠিক আছে তাৰপিছত কমপ্লিট ৰিমুভেল অন দ্য কাৰেণ্ট ভেলিউ কেপ অফ 10 লাখ ৰুপিজ 10 লাখ পাৰ কনচাইনমেণ্ট অন কুৰিয়াৰ এক্সপৰ্টছ So definitely this will support a small businesses, artisans and startups to access global markets through e-commerce. E-commerce through মানে যোনটো আপোনালোকৰ এটা সব বেলেগ বেলেগ আপোনালোকৰ ষ্টাৰ্টআপ হওক স্মল বিজনেছ আৰ্টিচানছ হওক তেখেতসকলে কি কৰে আপোনালোকৰ বাহিৰৰ পৰা কিছুমান বস্তু ই কমাৰ্চৰ থ্ৰুৱেদি আনে ৰাইট চ' এতিয়া যোনটো আপোনালোকৰ কেপ আছিলে আগতে কি হৈছিলে পাৰ কনচাইনমেণ্ট 10 লাখ টকা আপোনাৰ এটা কেপ আছিলে সেইটো ৰিমুভ কৰি দিয়া হৈছে ঠিক আছে তাৰপিছত ইজ অফ ডুইং বিজনেছ এইবিলাক আকৌ দিয়া আছে কেইখিনি পঠাই চ' আমি চামাৰী কি চালোঁ এই যোনটো বাজেট হয় দিছ ইজ এ যুৱা শক্তি ড্ৰিভেন বাজেট আৰু তাত স্পেচিয়েল ফ'কাছ দিয়া হৈছে না প'ৰ আণ্ডাৰ প্ৰিভিলেজ ইন ডিছএডভান্টেজড আই মিন দিব্যাংজনছৰ কথা কৈছে ফাৰ্ষ্ট বাজেট যোনটো প্ৰিপেয়াৰ কৰা হৈছে দিছ ইজ দ্য ফাৰ্ষ্ট বাজেট উইচ হেজ বিন প্ৰিপেয়াৰ্ড ইন দ্য কৰ্তব্য ভৱন ইনস্পায়াৰ্ড বাই দ্য 3 কৰ্তব্যছ ফাৰ্ষ্ট কৰ্তব্য কি আছিলে এক্সেলাৰেট ইন সাষ্টেইন ইকনমিক গ্ৰোথ ছেকেণ্ডটো হয় ফুলফিল এছপিৰেশ্যনছ অফ দ্য পিপল এণ্ড বিল্ড দ্য কেপাচিটি থাৰ্ডটো হয় এলাইন উইথ দ্য ভিজন অফ সবকা সাথ সবকা বিকাশ তাৰপিছত আমি চালোঁ ইনকাম টেক্স এক্ট 2025খন অনা হৈছে এণ্ড ইট উইল বি ইফেক্টিভ ফ্ৰম দ্য ফাৰ্ষ্ট অফ এপ্ৰিল 2026 এণ্ড যোনবিলাক ইনকাম টেক্স ৰুলছ সেইবিলাক চিম্প্লিফাই কৰা হৈছে আৰু ৰুলছ এণ্ড ফৰ্মছ সেইবিলাক নটিফাই কৰা হ'ব শ্বৰ্টলি তাৰপিছত মাল্টিপ্লিচিটি অফ প্ৰচিডিংছ টু বি ৰিডিউচ টু ৰেচনেলাইজ পেনাল্টি ইন প্ৰচিকিউশ্যন আৰু ডিডাকশ্যন অলৰেডি এভেইলেবল টু চাৰ্টিন প্ৰাইমেৰী কোঅপাৰেটিভ ছ'চাইটি টু বি এক্সটেণ্ডেড টু কেটল ফিড এণ্ড কটন চিডছ single category of information technology services with common safe harbor margin of 15.5% কৈছে 2000 crore thresholds for availing safe harbor for IT services up from 300 crore rupees এটো এক্সটেন্ড কৰা হৈছে ফৰেন ক্লাউড সাৰ্ভিস প্ৰভাইডাৰ তেখেতসকলেও টেক্স হলিডে পাব টিল 2047 ওকে তাৰপিছত exemptions from minimum alternative tax to all non-residents paying tax on presumptive basis ministry to set up joint committee to modify indus to do away with separate accounting requirement based on ICDS from tax year 27-28 এইবিলাক ইম্পৰ্টেণ্ট নহয় বেছিক কাষ্টমছ ডিউটি এক্সামশ্যনছ গিভেন টু কেপিটেল গুডছ আমি চালোৱে কি গুডছৰ কাৰণে দিছিলে মেনুফেকচাৰিং লিথিয়াম আয়নছ বেটাৰী তাৰপিছত যোনবিলাক ক্ৰিটিকেল মিনাৰেলছ হয় তাৰ ওপৰত দিছে তাৰপিছত টেৰিফ ৰেটছ অন অল ডিউটেবল গুডছ ইম্পৰ্টেড ফৰ পাৰ্চনেল ইউজ সেইটো কমাই দিয়া হ'ব টেৰিফ ৰেট 20% আছিলে আগতে এতিয়া 10% কৰা হ'ব আৰু বেছিক কাষ্টমছ ডিউটি 17টা ড্ৰাগছ অৰ মেডিচিনছত এক্সামশ্যন দিয়া হ'ব বায়োফাৰ্মা শক্তিৰ কথা আমি চাইছিলোঁ 10,000 crores তাৰ কাৰণে দিয়া হৈছে ফৰ প্ৰডাকশ্যন অফ বায়'লজিষ্টিক্স এণ্ড বায়'লজিক্স এণ্ড বায়'চিমিলাৰ্ছ 10,000 crores SME growth fund হিচাপে প্ৰপ'জ কৰা হৈছে টু ক্ৰিয়েট MSMEs as future champions. Public capex enhanced from 11.2 lakh crore in budget year 25-26 to 12.2 lakh crores in financial year 26-27. High speed corridors যোনবিলাক হয় growth corridors বনোৱা হ'ব between important cities 7খন চিটি আমি চাইছিলোঁ তাৰপিছত ইণ্ডিয়ান ইনষ্টিটিউট অফ ক্ৰিয়েটিভ টেকনলজিজ মুম্বাই আপোনালোকক ক্ৰিয়েটাৰ লেবছ বনাব ইন 15,000 secondary schools and 500 colleges তাৰপিছত গাৰ্লছ ষ্টুডেণ্টছ হায়াৰ এডুকেশ্যনৰ যোনবিলাক আছে ওৱান ডিষ্ট্ৰিক্ট এটা প্ৰতিখন ডিষ্ট্ৰিক্টত এটা গাৰ্লছ হোষ্টেল বনোৱা হ'ব বুলি কৈছে যোনবিলাক হায়াৰ এডুকেশ্যন ষ্টেম ইনষ্টিটিউশ্যনছ আছে তেখেতসকলৰ কাৰণে সুবিধা হ'ব তাৰপিছত এটা স্কিম আপগ্ৰেড কৰা হ'ব বুদ্ধিষ্ট টুৰিষ্টৰ কথা আমি চাইছিলোঁ খেলো ইণ্ডিয়া গেমছ মিছন যোনটো হয় সেইটো আপোনালোকৰ আনিব ভাৰত বিস্তাৰ যোনটো হয় এটা মাল্টিলিংগুৱেল AI টুল হয় টু ইণ্টিগ্ৰেট দ্য stack portals and the ICAR package on agriculture practices with AI systems ভাৰত বিস্তাৰ মনত ৰাখিব এটা মাল্টিলিংগুৱেল AI টুল হয় ঠিক আছে যোনে ইণ্টিগ্ৰেট কৰিব আপোনালোকৰ এগ্ৰিষ্টেক পৰ্টেলছ আৰু ICAR যোনবিলাক ডেটাবেছেছ আছে তাৰ লগত তাৰপিছত অভাৰচিজ
টুৰ প্ৰগ্ৰেম পেকেজ ৰিডিউচ কৰা হৈছে ফ্ৰম 5% এণ্ড 20% টু 2%. কাষ্টম ৱেৰহাউচিং ফ্ৰেমৱৰ্ক ট্ৰান্সফৰ্ম কৰা হ'ব টু ৱেৰহাউচ অপাৰেটৰ চেণ্ট্ৰিক ছিষ্টেম. কাৰ্গো ক্লিয়াৰেঞ্চ এপ্ৰুভ কৰা হৈছে ফৰ ভেৰিয়াছ গভৰ্ণমেণ্ট এজেঞ্চিজ. ঠিক আছে, চ' এইখিনি আছিলে আপোনালোকৰ আজি মেজৰ বাজেটত. চ' অসমৰ বাবে তেনেকুৱা স্পেচিফিক কোনো বাজেটৰ কোনো সেয়া কৰা নাই, বাট বহুত অলৰেডি চলি আছে একচুৱেলি অসমত. ষ্টিল মই ইয়াত মেনশ্যন কৰিব বিচাৰিছোঁ অসমৰ পইণ্ট অফ ভিউৰ পৰা দুটা মেজৰ ইম্প্ৰুভমেণ্ট হয়. এটা হ'ল আপোনালোকৰ নেশ্যনেল যোনটো আমাৰ তেজপুৰৰ যোনটো নেশ্যনেল লোকপ্ৰিয় গোপীনাথ বৰদলৈ যোনটো আছিলে ৰিজনেল মেণ্টেল হেল্থ এণ্ড যোনটো ইনষ্টিটিউশ্যন হয় সেইখনৰ ৰিজনেল এপেক্স ইনষ্টিটিউশ্যন হিচাপে ডেভেলপ কৰা হ'ব. আৰু যদি চাই বুদ্ধিষ্ট টুৰিষ্ট চাৰ্কিট এটা লঞ্চ কৰা হ'ব which will connect Arunachal Pradesh, Buddhist sites in Arunachal Pradesh, Sikkim, Assam, Manipur, Mizoram and Tripura. তাৰ উপৰিও যদি আৰু চাই ক্ৰিয়েশ্যন অফ 5 টুৰিষ্ট ডেষ্টিনেশ্যনছ ইন 5 পূৰ্বোদয় ষ্টেটছ আৰু 16 ফাইনেন্স কমিশ্যনৰ ৰিকমেণ্ডেশ্যনৰ মতে আপোনালোকৰ 42% ৰখা হৈছে চেণ্টাৰ যোনটো চেণ্টাৰ কণ্ট্ৰিবিউশ্যন হয় টু দ্য ষ্টেট. টোটেল টেক্সৰ ভিতৰত চেণ্টাৰে যিমান পায় তাৰে 42% ষ্টেটছবিলাকৰ মাজত ডিভলিউশ্যন মানে ডিষ্ট্ৰিবিউট কৰাব. এণ্ড ইট একাউণ্টছ টু 1.5 লাখ ক্ৰ'ৰ, যোনটো 1.4 লাখ ক্ৰ'ৰ যোনটো ট্ৰেঞ্চেছত দিয়া হয় ইনষ্টলমেণ্টত দিয়া হয়. চ' প্ৰথম যোনটো হয় ট্ৰেঞ্চত 1.4 লাখ ক্ৰ'ৰ ষ্টেট গভৰ্ণমেণ্টবিলাকক দি দিয়া হৈছে. ঠিক আছে, তাৰ অসমেও শ্বেয়াৰ পাব. চ' সেইকাৰণে এইখিনি ইম্পৰ্টেণ্ট হয় অসমৰ পইণ্ট অফ ভিউৰ পৰা. চ' এইটোৱে ভিডিঅ' আছিলে আজি আমাৰ কমপ্লিট. মই যিমানখিনি পাৰোঁ ডিছকাছ কৰিলোঁ. আপোনালোকৰ যদি কিবা কুৱেশ্যন থাকে বা কিবা বুজা নাই মোক সুধিব পাৰে ইন দ্য কমেণ্ট ছেকশ্যন. এণ্ড মই বেলেগ বেলেগ কৰ্চেছো লঞ্চ কৰিছোঁ. সেই কৰ্চবিলাকো জইন কৰিব আপোনালোকে ডিছক্ৰিপশ্যনত দি আছে ভিডিঅ'. চ' আপোনালোকে মোক হোৱাটছএপ কৰিব পাৰে 9395030635 আৰু হোৱাটছএপ কৰি মোক সুধিব পাৰে যদি আপোনালোকে জইন কৰিব বিচাৰিছে. মেইনছ আনচাৰ ৰাইটিঙৰ পৰা আদি কৰি প্ৰিলিমছৰ পৰা MCQৰ পৰা আদি কৰি যোনবিলাক টেষ্ট চিৰিজ হয় প্ৰিলিমছৰ সেইবিলাক গোটেইখিনি মই চলাই আছোঁ. চ' তেনেকৈ চলাই থাকিম আগলৈও. চ' থেংক ইউ ফৰ ইউৰ ছাপৰ্ট এণ্ড হেভ এ গুড ডে হেড.